এইবাৰ আমি দশম শ্ৰেণীৰ সদস্যৰ এটা সৈন্য বাহিনীৰ গোটেই বত্ৰিশ জনে এটা হাইনা দলৰ পিছে পিছে কদম খোজ কাঢ়িবলগীয়া বা কাঢ়ি যাবলগীয়া হল ছয়শ ষোল্লজন সদস্য আছে তাৰ পিছে পিছে কেইজন গৈছে বত্ৰিশ জন সেনা দলৰ পিছে পিছে সৈন্য বাহিনীৰ গোট এটাইছে যে ছশ ষোল্লজন সদস্যৰ এটা সৈন্য বাহিনীৰ গোটেই বত্ৰিশজনীয়া এটা সেনা দলৰ পিছে পিছে কদম খোজ কাঢ়ি যাবলগীয়া হল দুয়োটা দলে একে সমান সংখ্যক স্তম্ভত কদম খোজ কাঢ়িবলগীয়া হ'ল স্তম্ভ একে সমান সংখ্যক যাব গতিকে দুয়োটা দলে একে সমান সংখ্যক স্তম্ভত যদি কদম খোজ কাঢ়িব লাগে তেতিয়াহ'লে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা কি হ'ব ইয়াত যিহেতু আটাইতকৈ ডাঙৰ সংখ্যাটো উঠিছে ইয়াত আমি কি উলিয়াব লাগিব গৰিষ্ঠ সাধাৰণ উৎপাদন ইয়াত কি হব কুৱেশ্যনত দিয়া আছিলে খোজ তেওঁলোকে খোজ কাঢ়িবলগীয়া স্তম্ভৰ উচ্চতম সংখ্যা হ'ব ছয়শ ষোল্ল আৰু বত্ৰিছৰ কিষ্ঠ সাধাৰণ উপাদক গতিকে ছয়শ ষোল্ল আৰু বত্ৰিছত এই ফ্লিডৰ ফলন বিধি ব্যৱহাৰ কৰি আমি পাওঁ কি পাম চা ছয়শ ষোল্ল তাৰ বত্ৰিছ এটি হৰণ কৰোঁ বত্ৰিছ এটি কিমানবাৰ যাব একবাৰ বত্ৰিছ এঘাৰ ন দুই এঘাৰ পাঁচৰ পৰা তিনি গ'লে দুই ছয় সাত তিনি গ'ল আঠ ন তিনি গুণ সাত ন বাৰ দিলে ন দুগুণ ওঠৰ সাতাইছ একে আঠাইছ কিমান বাকী ৰ আঠ এক ষোল্ল ঠিক আছে আঠেৰে কিমান এইবাৰ বত্ৰিছক কৰিব লাগিব আঠ চাৰি গুণ বত্ৰিছ গতিকে ভাগ আমি কিমান পালোঁ শূন্য পালোঁ গতিকে আমি লিখোঁ এনেকৈ লিখে ছয়শ ষোল্ল বত্ৰিছ পোৰা ঊনৈছ যোগ আঠ এইবাৰ লিখে বত্ৰিছ আমাৰ আঠ পোৰা চাৰি যোগ শূন্য গতিকে ইয়াত আমি ভাইজ কিমান পালো শূন্য পালো মানে এই ক্ষেত্ৰত আমি ভাগে শূন্য পাইছো আৰু ভাইজটো কৈছো আঠ প্ৰসাৰ হ'ব আঠ অৰ্থাৎ তেওঁলোকৰ খোজ কাঢ়িবলগীয়া উচ্চতম সংখ্যা হ'ব চম্বৰ উচ্চতমৰ আঠটা এইটা হ'ব আঠটা তিনি নম্বৰ প্ৰশ্নটো গতিকে এনেকৈ যদি উলিয়াব দিয়ে আটাইতকৈ গৰিষ্ঠ যদি সংখ্যা উলিয়াব দিয়ে তেতিয়াহ'লে আমি কি কৰিম বসাও নিৰ্ণয়